টকিয়ত উজলিছে ঘৰৰ ছোৱালী, লাভলিনাই বিৰিঙাইছে হাঁহি, বৰপথাৰৰ ছোৱালীজনী টকিয়ত নিজৰ ঘৰখন বা গাঁওখনেই নহয়, এতিয়া তাই হৈ পৰিছে দেশৰ অগণন গুণমুগ্ধৰ নয়নৰ মন। প্ৰত্যাশিতভাৱেই পুৱা 10:57 ৰিঙত লাভলিনা। আৰম্ভ হ'ল 69 কিলোগ্ৰাম ৱেল্টাৰ ৱেইট শাখা। সমুখ সমৰত জাৰ্মানীৰ নাদিম আপেটোস, টকিঅ'ৰ ৰিঙত লাভলিনা, ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিল পূজা অৰ্চনা। লখিমপুৰত কণমানিৰ পৰা বয়োজ্যেষ্ঠসকল ওলাই আহিল হাতে হাতে পতাকা আৰু লাভলিনাৰ পোষ্টাৰ লৈ। বোকাখাটত ওলাল চাইকেল ৰেলী। এই মুহূৰ্তত লাভলিনালৈ শুভেচ্ছা জনাইছোঁ। আমি আশা কৰিছোঁ লাভলিনা যাতে আন্তৰ্জাতিক পৰ্যায়ত অসমক উজ্বলাই তোলে, ভাৰতবৰ্ষক উজ্বলাই তোলে, সেয়ে গোলাঘাটবাসীৰ হৈ লাভলিনালৈ আমাৰ আশা। দেৰগাঁৱৰ খুমটাইত বন্তি প্ৰজ্বলন। মোৰ দৃঢ় বিশ্বাস এবাৰ মনেও কৈছে যে লাভলিনাই এটা গোল্ড মেডেল পাব। সৰু পথাৰত একালৰ শিক্ষকৰ শুভেচ্ছা বাণী। ধনশ্ৰীবাসীয়ে ৰাইজৰ আজি আমাৰ যি প্ৰাৰ্থনা আছিলে, সেই প্ৰাৰ্থনা আজি সফল হৈছে। শ্ৰেষ্ঠ বক্সাৰ হিচাপে নিজক পৰিচয় দিয়ক, মই সেইটো বিচাৰোঁ। আমি ধনশ্ৰীবাসী হিচাপে, বৰপথাৰবাসী হিচাপে আমি গৌৰৱান্বিত। ধন্যবাদ, লাভলিনালৈ আমাৰ আশীৰ্বাদ আছে। অসমৰ ইতিহাসত প্ৰথমগৰাকী মহিলা হিচাপে অংশগ্ৰহণ কৰি লাভলিনাই ইতিমধ্যে ইতিহাস ৰচনা কৰিছে। সকলোৰে মনত এটাই কথা, উজ্বলাওক উজ্বলাওক তাই নিজৰ লগতে দেশৰ নাম। অৱশেষত আহিল ভাল খবৰটো, সকলোৰে মনত আনন্দ। অসমৰ গৌৰৱ বক্সাৰ লাভলিনাই দৃঢ়তাৰে আগবাঢ়িছে অলিম্পিকৰ পদক জয়ৰ দিশে প্ৰথমটো খোজ। জাৰ্মানীৰ প্ৰতিপক্ষ নাদিয়া আপেটোজক পৰাস্ত 3-2 ব্যৱধান। অৱশ্যে নাদিয়াৰ সৈতে এই যুঁজ বৰ সহজ নাছিল। প্ৰথমৰে পৰা নাদিয়াক লাভলিনাৰ তুলনাত আক্ৰমণাত্মক দেখা গৈছিল। লাভলিনাই ধৈৰ্যৰ পৰিচয় দি প্ৰতিপক্ষক ব্যতিব্যস্ত কৰি তুলিছিল। লাভলিনা প্ৰত্যাহ্বান জনাই প্ৰথমটো ছেট হাসিল কৰে জাৰ্মানীৰ প্ৰতিপক্ষই। ইয়াৰ পাছতেই দুয়োৰে মাজত চলিল আক্ৰমণ। পিছৰ 3টা ছেটত যথেষ্ট যুঁজ দি লাভলিনাই দখল কৰে যদিও শেষৰ ছেটটো পুনৰ প্ৰত্যাহ্বান কৰে নাদিয়াই। অৱশ্যে প্ৰথমৰ পৰাই অতি সাৱধানে খেলা লাভলিনাৰ পক্ষলৈ যায় চূড়ান্ত ফলাফল। টকিঅ'ত ঘৰৰ ছোৱালীজনীৰ সাফল্যতাত হাঁহি বিৰিঙিল প্ৰতিজন গুণমুগ্ধৰে। সৰুপথাৰত দেখা গ'ল এনেদৰে বিজয়ৰ উল্লাস। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এনেদৰে দিলে লাভলিনাক শুভেচ্ছা। কোৱাৰ্টাৰ ফাইনেললৈ উত্তীৰ্ণ হোৱাৰ পিছত এতিয়া লাভলিনাৰ সন্মুখত আছে আন এক বৃহৎ প্ৰত্যাহ্বান। তেওঁৰ সন্মুখত চাইনিজ টাইপেৰ শক্তিশালী প্ৰতিদ্বন্দ্বী চেন নিয়ং চিন। চেন নিয়ং চিন বিশ্বৰ বক্সিঙৰ এটা শক্তিশালী নাম। তেওঁৰ নামত আছে বিশ্ব বক্সিং চেম্পিয়নশ্বিপৰ স্বৰ্ণ। 2018 চনত দিল্লীত অনুষ্ঠিত বিশ্ব বক্সিং চেম্পিয়নশ্বিপত তেওঁ স্বৰ্ণ জয় কৰি নিজৰ শক্তিৰ উমান দিবলৈ সক্ষম হৈছিল। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, ইছা নিউজ।